নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসমৰ স্বাস্থ্য বিভাগত খালী হোৱা 1555টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি হ'ব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ আৰু ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ এই দুয়োটা ছেক্টৰতে খালী হৈছে 1555টা নাৰ্ছৰ পদ। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচত খালী হৈছে 919টা পদ আৰু ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰত খালী হৈছে 636টা পদ। DHSত খালী হোৱা 919টা গ্ৰেড 3 টেকনিকেল পোষ্টবোৰৰ সম্পৰ্কত প্ৰথমতে আপোনালোকে চাই লওক। নেম অফ অৰ্গেনাইজেশ্যন হ'ল ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ আছাম। লাষ্ট ডেট হ'ল 18/12/2024। টোটেল ভেকেঞ্চিজ 919। Name of the post grade 3 technical. Mode of application online. Official website hol dhs.assam.gov.in. DHS or technical or grade 3 report সমূহৰ total post কিমান আছে চাওক। ANM ৰ বাবে 181, staff nurse 446, staff nurse critical care ৰ বাবে 292. All total post হল 919. DHS ফেমিলি ৱেলফেয়াৰ আছাম ৰিক্ৰুইটমেণ্টৰ পদসমূহ চাওক। ইয়াত নেম অফ অৰ্গেনাইজেশ্যন ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ ফেমিলি ৱেলফেয়াৰ আছাম DHSFW আৰু অনলাইনৰ লাষ্ট ডেট হ'ল 18/12/2024। টোটেল ভেকেঞ্চিজ 636 পোষ্ট। নেম অফ পোষ্ট অক্সিলাৰী নাৰ্ছ মিডৱাইফ অৰ্থাৎ ANM আৰু মোড অফ এপ্লিকেশ্যন হ'ল অনলাইন। কেটেগৰী আছাম গভমেণ্ট জব আৰু জব লোকেশ্যন অল আছাম। অফিচিয়েল ৱেবছাইট হ'ল dhsfw.assam.gov.in। পদসমূহৰ বাবে যদি আপোনালোকে অনলাইন কৰিব বিচাৰে তেতিয়াহ'লে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আপোনালোকে অনলাইন কৰিব পাৰিব। এজ ৰিলেক্সেশ্যন থাকিব। ST কেণ্ডিডেটৰ বাবে 5 বছৰ থাকিব, অৰ্থাৎ ST কেণ্ডিডেটৰ 45 বছৰ হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব আৰু SC কেণ্ডিডেটৰ একেই 5 বছৰ। OBC কেণ্ডিডেটৰ বাবে থাকিব 3 বছৰ আৰু PWBD কেণ্ডিডেটৰ বাবে থাকিব 10 বছৰ। শৈক্ষিক অৰ্হতা সম্পৰ্কত আপোনালোকে চাই লওক। ANM পদৰ বাবে আপোনালোকৰ ANM ট্ৰেইনিং থাকিব লাগিব ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলৰ পৰা। ষ্টাফ নাৰ্ছৰ বাবে BSc নাৰ্ছিং হ'ব লাগিব, GNM ডিপ্ল'মা বা BSc নাৰ্ছিঙৰ ডিগ্ৰী থাকিব লাগিব আৰু ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ বাবে GNM ডিপ্ল'মা, BSc নাৰ্ছিং ডিগ্ৰী বা হায়াৰ কোৱালিফিকেশ্যন ফ্ৰম এন ইনষ্টিটিউশ্যন অৰ নাৰ্ছিং কলেজ ৰিকগনাইজড বাই দ্য ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল। পদসমূহৰ বাবে পে' স্কেলটো আপোনালোকে চাওক। ANMৰ পে' স্কেল হ'ল 14,000ৰ পৰা 70,000 টকা আৰু গ্ৰেড পে' হ'ল 6,200 টকা। ষ্টাফ নাৰ্ছৰ পে' স্কেল হ'ল 14,000ৰ পৰা 70,000 আৰু গ্ৰেড পে' হ'ল 6,800 টকা। ষ্টাফ নাৰ্ছ ক্ৰিটিকেল কেয়াৰৰ পে' স্কেল হ'ল 14,000ৰ পৰা 70,000 টকা আৰু গ্ৰেড পে' হ'ল 6,800 টকা। সমূহৰ বাবে চিলেকশ্যনত বিশেষকৈ সেইসকলক গুৰুত্ব দিয়া হ'ব যিসকলে ইতিমধ্যে কণ্ট্ৰেকচুৱেল এমপ্লয়ী হিচাপে কাম কৰি আছে। প্ৰিফাৰেঞ্চ দিয়া হ'ব তেওঁলোকক যিসকলে কণ্ট্ৰেকচুৱেল এমপ্লয়ী হিচাপে NHM বা আছাম এণ্ড আদাৰ ছ'চাইটিজ আণ্ডাৰ দ্য হেল্থ ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ অধীনত কণ্ট্ৰেকচুৱেল হিচাপে কাম কৰি আছে। এই পদসমূহৰ বাবে সেইসকল কেণ্ডিডেটক বিশেষভাৱে প্ৰিফাৰেঞ্চ দিয়া হ'ব যিসকলে ইতিমধ্যে অসম চৰকাৰৰ স্বাস্থ্য বিভাগত কণ্ট্ৰেকচুৱেল এমপ্লয়ী হিচাপে কাম কৰি আছে। পদসমূহৰ বাবে আবেদনৰ কাৰণে ইম্পৰ্টেণ্ট ডেটখিনি আপোনালোকে চাই লওক। যিহেতু নটিফিকেশ্যনখন আজি ৰিলিজ হৈছে, অৰ্থাৎ 6/12/2024ত নটিফিকেশ্যনখন আউট হৈছে আৰু এপ্লাই ষ্টাৰ্টিং হ'ব 9/12/2024 পৰা আৰু ক্লজিং হ'ব 18/12/2024। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে সবিশেষ তথ্যখিনি চাব পাৰিব। লগতে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতো আপোনালোকে সবিশেষ তথ্যখিনি চাই ল'ব পাৰিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।